দেউতাই কৈছে যদি গীতবাক চিৰদিনৰ বাবে আমাৰ ঘৰলৈ আনিব খুজিছো তেন্তে ককাক বহুত পইচা দিব লাগিব। এই ছোৱালী কি কথা কৈছো এই বুঢ়া? বোন মোক কথা দিয়া, তুমি এদিন এই ঘৰটোলৈ আমাক সন্মানেৰে ঘূৰাই আনিবা। আতৰকৰ তাইক এই মুহূৰ্ততে মোৰ চকুৰ সন্মুখৰ পৰা আতৰকৰ। মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।